Hi friends, স্বাগতম জনাইছো আটমনি কিচেন ইউটিউব চ্যানেললৈ। আজি ভিডিওটো পঠাৰ পৰা আৰম্ভ কৰিছো। কিয়নো আজি যি ৰেচিপি আপোনালোকৰ ওচৰলৈ লৈ আহিছো, সেই ৰেচিপিটো হৈছে ফৰিংৰ ৰেচিপি। এয়া ফৰিং লৈছো। ফৰিংৰ লগত দিন তিনিটা জলকীয়া, মছলা, নহৰু কেইটামান, পিঁয়াজ দুটা, আলু দুটা আৰু বিলাহী এটা। ফৰিংখিনি এনেদৰে ভালদৰে গুচাই ল'ব। ঠোঁটখিনি গুচাব পাৰে আপোনালোকে, মই নগুচাওঁ, ফৰিংখিনি গুচাই ল'ম। পিঁয়াজখিনি কুটি ল'লোঁ, বিলাহী কাটি লৈছোঁ, এতিয়া আলুখিনি ৰুকি ল'ম। এতিয়া ৰেডি হৈ গৈছে। এতিয়া কেৰাহী পাতি আৰু বনাব। কেৰাহী পাতি দিছোঁ, কেৰাহী গৰম হৈ গ'ল। এতিয়া মিঠাতেলখিনি দি দিওঁ। এতিয়া কেৰাহী গৰম হৈ গ'ল, এতিয়া ফৰিংখিনি ভাজি ফৰিংখিনি ৰঙচুৱা হৈ গ'ল, চব কিমান তেল ওলাইছে। এতিয়া ফৰিংখিনি উলিয়াই লওঁ, পিঁয়াজখিনি দি লওঁ। আলুখিনি ভাজি ল'ম, লালুখিনি। এতিয়া মই বটি লোৱা মছলাখিনি দি ল'ম। মছলাখিনি দি 10 মিনিটমান ভাজি দিম, তাৰপিছত ফৰিংখিনি দি দিম। ভজা হৈ গ'ল, এতিয়া পানী দি দিওঁ। অলপ পানী দিলেই হ'ব। এতিয়া ফৰিংখিনি দি দিছোঁ, দুই মিনিটমান থাকিবলৈ দিওঁ। এয়া ৰেডি হৈ গ'ল ফৰিঙৰ তৰকাৰী।